তো নেক্সট এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আজিৰ ভিডিঅ'টো কোনো ধৰণৰ ব্লগ ভিডিঅ' নহয়, আজিও এটা বেলেগ ধৰণৰ টপিক মানে গাইছ, আজিৰ পৰা মই ভিডিঅ' দিব নোৱাৰিম নেকি তাকে ভাবছোঁ ৰ'ব। মানে কালি গাইছ মোবাইলটো মোৰ পৰি কিনে একদম মানে অৱস্থা নহয় হৈ গৈছে। তো তাৰ কাৰণে এতিয়া মোৰ অপশ্যনে নাই, একদম টকা পইচাটো হাতত নাই, জানে ভিখাৰী মানুহ। তো লগত মানে গাইছ টিং আৰু ভাঙি দি এইটো চাওকচোন, মোবাইলটো চাওক মানে কিংকে ঘূৰা উঠি গৈছে, আৰু চব ডিছপ্লেখান মানে চব ঘূৰা মানে কলা হৈ গৈছে, মানে একোতো দেখা নাপায় নাপায় কাৰোবাৰ ফোনটো আহিলে কেৱল ধৰিব পাৰি। মানে বেয়া দিন পৰিছে গাইছ, কিন্তু ভয়ংকৰ বেয়া দিন পৰিছে মোৰ। মানে চেনেলটো ডাউন হৈ আছে, আপোনালোকে জানে, ভিউ যায় 200টা, ছাবস্ক্রাইবার আছে 4500। তো মানে এনেহেন বয়া দিন মোর বসছি। তো মানে কইনা জিও ভালোর কারণে হয়, তো সেই কথাটুক মানে চাই কিনে মই মানে আজি বাঁচি আছো। তো বেয়া দিনের পিছত পুনের ভাল দিন আহে বলে কয়, তো সেই ভাল দিনক লগে অপেক্ষা করে আছো। তো নাজনো কেতিয়ালৈকে সেই ভাল দিন আহি পায়। তো চ্যানেলও গ্রো করবার চেষ্টা করে, মোবাইল সবাই লম, কিন্তু মানে গাইস মোবাইল কিনবা যে পয়সা থই দিছিল আছে, তো সেই পয়সা মানে এই ঐক্যা কামত এটা লাগবা লাগা হল না। তো আরো আপনাদের এটা রখব লাগবে মোর সেই ভাল মোবাইলটুক লগে। তো এটা ইয়ার মোবাইলে দিয়ে মই ভিডিও বানাব লাগা হয়েছে। তো মানে এইয়ে হয়েছে মোৰ জীবন গাইছ, মানে আপোনালোকে মোক ভাল পায় তেতিয়াহ'লে কেইদিনমান এনেকৈ চাব লাগিব আপোনালোকে মোৰ ভিডিঅ'। আৰু মানে কি ভিডিঅ' দিম, মানে এইটো মোবাইল মই ভাল কৰিম, মানে পইচা আছে অলপ মই সেইখিনি দিয়ে ভাল কৰিম, পিছত পইচা আছে পালেই ভাল মোবাইল ল'ব লাগিব সেয়ে। তো মানে কৈ নহয় মানুহৰ জীৱনটোত বহুত ঘাট প্ৰতিঘাত আহিব, তো এই ঘাট প্ৰতিঘাতৰ মাজত আমি মানে চলি যাই থাকিব লাগিব। কেতিয়াবা ভাল দিন কেতিয়াবা বেয়া দিন মানে এনেকুৱা চলিয়ে থাকে গাইছ। তো এয়া মোবাইলৰ অৱস্থা চাওক, মানে গাইছ ইনকে খুলি দিওঁ না আপোনালোকে একোৱে দেখা নাপাব, মানে কলা হয় দিনত বাৰু, মানে দুডাল চিন আহে, বাকী আৰু একোৱে দেখা নাপায়, মানে কি কৰিব গাইছ, মানে উৎকা খৰচ এটা আহিল আৰু। তো মানে গাইছ ইতা মই টিহুত যাম অলপমান দেৰিকৈ 10:30-10:30 বজাত, তো মোবাইলটো ভাল কৰিম। তো সেই ভিডিঅ' যদি পাৰোঁ তাৰে অলপমান ক্লিপ ল'ম, মানে এইটোৱে মোৰ দশা, মানে কি কৰিব আৰু গাইছ, মানে মোবাইলটো কিনকে ভাঙিল চাওকচোন। মানে কালি আহি আছিলোঁ মই চাইকেলখন মাৰি কিনে, কিবা কাৰোবাৰ ফোন মাৰিছিল, তো ফোন মাৰোঁতে মই মানে ফোনটো তুলবা অলপ লগে লগে মোবাইল পৰি পানীত, পানীত নহয় মাটিত পৰিছে। তো সেনেকৈ মানে মোবাইলটো ভাঙি বসছি, তো উপায় নাই। তো আপোনালোকেতো জানেই আমি হৈছোঁ বহুত মিডিল ক্লাছ ফেমিলিৰ ল'ৰা, তো আমি মানে ঘৰৰ পৰা একদম লাগজাৰী ঘৰৰ মানুহ নহয়, তো আমি নিজে কিবা এটা বস্তু যদি কৰিব লগা হয় আমি নিজে কৰিব লাগিব। তো এনেকৈ আহি পালোঁ দোকান, আৰু দোকানত আহি কিনে মোবাইলটো ভাল কৰি ৰ'ব, উপায় নাই, মানে ভিডিঅ' চিডিঅ' নহ'লে কেনেকৈ বনাম। তো আহি পালোঁ এইখন কি মানে নামটো, তো ইয়াৰ চাই লওক আগত নাম লেখা আছে। তো দাদাৰ দোকানকে আহি পালোঁ, তো দাদাই কৈছে কিবা এখন বোলে ডিছপ্লে দিব, তো কেনেকুৱা কি ডিছপ্লে দিব অলপ কৈ দিয়কচোন। কাটিং কৰা ডিছপ্লে হয় এইটো, ডিছপ্লে এইটো বনাম, মানে ইয়াত এইটো মোবাইলত বনাই ল'ম। এইটোতো অৱস্থা নাই একদম শেষ, খালি এয়া মই খুলি আছোঁ, মানে খুলি আছে পুৰা বনাই দিব, ফুল প্ৰচেছ আপোনালোকক দেখাই দিছোঁ দাদাই ভাই কি কৰে। দোকানখনৰ নাম ইউনিক মোবাইল এছেচৰিজ, আহি যাব আপোনালোকে গান্ধী ভৱন ৰোডত। তো 10 মিনিটত বোলে মানে সেই কৈ দিব, তো কিবা এটা কওক আৰু ভিডিঅ'ত ৱাৰেণ্টি লাগিব, কিন্তু ভিডিঅ' বনাইছোঁ নকৰলৈকে পাব। তাকৈ নতুন মাল লাগি গ'ল, পুৰণ মালক বিদায় দিছোঁ, মানে পুৰণ মাল হ'লেও গাইছ এখনক নৰে দিয়ক, কাৰণ এখন যিখন যিখন মোবাইলৰ লগত আহে না, এখন মানে মেইন ডিছপ্লে, এখন মানে আপোনাৰ জানে আৰু সেইটোৰ কি খায় মানে কি লেভেলৰ সেই, আৰু এইখন যিমান যি নহ'লেও মানে 7 দিন পিছত বেয়া হ'বই না, কি কয় দাদা? অপেক্ষা কৰি আছে মোবাইলটো মোক, আৰু ফাইনেলি অকে কৈ দিলাক দাদাই মোবাইল, কেনে দাদা মোবাইল একদম অকে আছে না, পুৰা এটা সেই গেৰাণ্টি ৱাৰেণ্টি অলপ কৈ দিয়া, কি কথা কি দিবা গেৰাণ্টি, মানে তোমাৰ সেনেহেন গেৰাণ্টি বুলি একো নাই, কিন্তু তুমি তাত যদি উল্টা পাল্টা কাম কৰে তুমি পাবা, তাত উল্টা পাল্টা কাম কৰিলে পাম। বাকী এনে নকৰে না, 90 দিনৰ ভিতৰত তাত উল্টা পাল্টা হ'লে মোক দিব আৰু আপুনি, আপোনালোকে আহি যাব পাৰে দাদাৰ দোকানততো লোকেশ্যন কৈ দিয়ক দাদা, টিহু গান্ধী ভৱন ৰোড, টিহু গান্ধী ভৱন ৰোড, আপোনালোকে টিহু বাকী যদি চাই আছে ইয়াৰ গান্ধী ভৱন ৰোড, মোবাইল চোবাইল কিবা বয়া হ'লে দাদাৰ দোকানত আহি যাব, পূৰা অকে কৈ দিব, মোৰ নাম ক'লে কিবা ডিছকাউণ্ট থাকিব নাকি পাৰোঁ যদি কৰি দিম। তো সেইটোৱে এতিয়া মোবাইলটো আপোনালোক অলপমান দেখাই আছোঁ, কিবা অলপমান শ্লাইট হৈ আছে, তো দেখাইছে ইয়া চব কলা কলা অলপমান পৰি, গ্লাছ কাটিং কৰিলে মানে সেনেকুৱা হয়, গ্লাছ কাটিং ইয়াত ঠিক হৈ যাব বুলি কৈছে, ইয়াৰ চাওক অলপমান এনেকুৱাবিলাক এইবিলাক মানে ঠিক হৈ যাব বোলে 10 দিনমানৰ ভিতৰত ন, তো 10 দিনৰ ভিতৰত ঠিক হৈ যাব, তো নো টেনশ্যন, এতিয়া মানে টেনশ্যন নাই দিয়ক, আৰু ভিডিঅ' পাব দিয়ক, মই ভাবিছিলোঁ চেজ দে জীৱনে চেজ বুলি ভাবিছিলোঁ, কিন্তু পুনৰ বাচি গৈছোঁ, তো কেইদিনমান পিছত ভাল মোবাইল এটা কিনিম ল'ব। তো এই ভিডিঅ'টো এইখিনিতে ৰাখছোঁ, তো যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰক, আৰু যদি চেনেলটো নতুনকৈ কোনোবাই সময়ছে ছাবস্ক্ৰাইব কৰি থৈ গুচি যাওক দিয়ক, বাই বাই, না কি দাদা, বাই বাই।